নমস্কাৰ সকলোকে শুভ সন্ধিয়া জনাই আজি আমাৰ লাইভটো আৰম্ভণি কৰিছোঁ লাইভত কোন কোন আছে আপোনালোকে সকলো জইন হওক আমাৰ লাইভটো ষ্টাৰ্ট কৰিম এতিয়া পোনপ্ৰথমতে পদ্মিনীৰ মিচিং ডিজাইনৰ কাপোৰযোৰ দেখাই দিছোঁ এইবিলাক মাটিৰ শালত বোৱা ব্লেকত আছে মাল্টি কালাৰৰ কাম কৰা আছে কাপোৰযোৰত এইখন চাদৰখন কবিতাই দেখাই দিব এইখন থাকিব চাদৰৰ লগত থাকিব এইখন মেখেলা লগতে থাকিব এইখন মেখেলা আৰু লগত থাকিব ছাইড পাটি আৰু ব্লাউজ পিচ খুব ধুনীয়া হয় কাপোৰযোৰ আপোনালোকে চাব পাৰে এইবোৰ 3500ত আমাৰ পৰা ল'ব পাৰিব আৰু লগতে এইযোৰ কেঁচা পাট কটনৰ কাপোৰ দেখাই দিছোঁ এইযোৰো মাল্টি কালাৰত আছে বিৰাট ধুনীয়া হয় এযোৰ কেঁচা পাট কটনৰ কাপোৰ হয় হোৱাইটত আছে আৰু লগতে থাকিব এইখন মেখেলা লগত থাকিব ব্লাউজ পিচ এইযোৰ কেঁচা পাট কটন আপোনালোকে 3500ত আমাৰ পৰা ল'ব পাৰিব অন্য এযোৰ মাছৰাজ কটনৰ কাপোৰ দেখাই দিছোঁ এযোৰ মাছৰাজ কটনৰ কাপোৰ হয় বিৰাট ধুনীয়া কাপোৰযোৰ আৰু লগতে থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ থাকিব ৰীমা শৰ্মাই লিখিছে গুড ইভিনিং মিনাক্ষী বৰুৱাই লিখিছে হাই বা হেল্ল' মিনাক্ষী শ্বেয়াৰ স্ক্ৰীনশ্বট দিব পাৰা আৰু লগতে থাকিব এইখন মেখেলা মেখেলাখনো মই দেখাই দিছোঁ আৰু লগত ব্লাউজ পিচ সকলোখিনি থাকিব এযোৰ কাপোৰ আপোনালোকে 2600ত ল'ব পাৰিব আৰু এইযোৰ পিয়ৰ টচৰ কাপোৰ দেখাই দিছোঁ এইযোৰ পিয়ৰ টচৰ কাপোৰ হয় বিৰাট ধুনীয়া হয় ব্লেক কালাৰৰ টচ হয় ক'লা টচ হয় আৰু লগতে থাকিব এইখন মেখেলা খুব হেভি হয় দেখিছেই চাদৰখনত খুব হেভিকৈ কাম কৰা আছে ছাইড পাৰ্ট ছাইড পাৰিও আছে ছাইড পাৰি নলগালেও হয় এইটো থাকিব ইয়াৰ লগত ব্লাউজৰ পিচ আৰু এইযোৰ সম্পূৰ্ণ কাপোৰযোৰ আমাৰ ৰীমাই দেখাই দিছে ক'লা টচ হয় 7800ত ল'ব পাৰিব আৰু এযোৰ ডাইড নুনি কাপোৰ দেখাই দিছোঁ এযোৰ ডাইড নুনি কাপোৰ হয় চৰি মোৰ টচযোৰৰ দামটো ভুল হৈ গ'ল যিযোৰ আগত টচ দেখাই দিছিলোঁ ৰীমাই আগৰ পৰা দেখাই দিয়া টচযোৰ টচযোৰৰ দামটো ভুল হৈ গ'ল এযোৰ 8500ত ল'ব পাৰিব এযোৰ হেভি হয় লগত ছাইড পাৰিও আছে ক'লা টচ হয় 8500ত ল'ব পাৰিব আৰু এযোৰ ডাইড নুনি কাপোৰ দেখাই দিছোঁ এযোৰ ডাইড নুনি হয় খুব ধুনীয়া হয়
silver gunar kaam ase yate silver gunaru hutar kaam ase aru logot thakibo ekhon mekhela logot blouse piece tu heavy hobo blouse piece tu rene dhorone kaam kora ase apnake sabo pare pari tu down ke dia ase gute buta ase 3500 or eju kapur lao paribo আৰু এজোৰ কেছাপাট কটনৰ কাপোৰ দেখাই দিছো এজোৰ কেছাপাট কটনৰ কাপোৰ হয় লগত থাকিব এটো এইখন মেখেলা তুমি দেখাই দিয়া একো নহয় আহিলে একো নহয় আ লগতে থাকিব এখন মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিস হেভি হয় কাপোৰযোৰ আৰু এগিটা সাইড পাৰি আৰু ব্লাউজৰ পিস এজোৰ কটন কেছাপাটৰ কাপোৰ হয় বিৰাট হেভি কাপোৰযোৰ আপোনালোকে 3500 ত লও পৰিব একো নহয় ফেলে আহিলো একো নহয় তো আৰু এজোৰ গ্ৰীণ কালৰত পদ্মিনী কাপোৰ দেখাই দিছো এজোৰ পদ্মিনীৰ মিছিং ডিজাইন হয় আৰু লগতে সাইড পৰি আছে ব্লাউজ পিস হ'ব এখন থাকিব ইয়াৰ লগত মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিস এজোৰ কাপোৰ লৈছিলা এজোৰ কাপোৰ 3500 ত আপোনালোকে লব পাৰিব আৰু এজোৰ কটন নুনি কাপোৰ দেখাই দিছো এজোৰ কটন নুনি কাপোৰ হয় হেৰি কবিতা এইটো দি দিয়া আৰু লগতে থাকিব এখন মেখেলা আৰু লগত থাকিব ব্লাউজ পিস 2500 ৰ এজোৰ কাপোৰ লাও পৰিব আৰু এজোৰ কটন কেছাপাটৰ কাপোৰ দেখাই দিছো এজোৰ কটন কেছাপাটৰ কাপোৰ হয় লগত থাকিব এখন মেখেলা আৰু লগতে এখন মেখেলা ব্লাউজ পিস এজোৰ কাপোৰ 3600 ত লব পাৰিব আৰু এজোৰ ৰেড কালাৰৰ মাছৰাজৰ কাপোৰ দেখাই দিছো লগত এই কাপোৰযোৰ ঘিচা ৱৰ্ক কৰা আছে খুব ধুনীয়া ঘিচা ৱৰ্ক কৰা আছে খুবেই ধুনীয়াকৈ আৰু লগত থাকিব এখন মেখেলা এখন থাকিব ইয়াৰ লগত মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিস এজোৰ কাপোৰ 2600 ত লব পাৰিব আৰু এজোৰ টছৰ কাপোৰ দেখাই দিছো বিৰাট ধুনীয়া হয় বিন্দি বুটা আছে মাল্টি কালাৰত কাম কৰা আছে আৰু এখন থাকিব ইয়াৰ লগত মেখেলা আৰু এইটো ইয়াৰ লগত ব্লাউজ পিস থাকিব ব্লাউজ পিছতো খুব ধুনীয়াকৈ বিন্দি বুটা কৰা আছে এযোৰ কাপোৰ 7500 টকাত লব পাৰিব আৰু এযোৰ কটন কেছাপাটৰ কাপোৰ দেখাই দিছো এযোৰ কটন কেছাপাটৰ কাপোৰ হয় লগত থাকিব এখন মেখেলা গুণা চিলভাৰ গুণা আৰু সূতাৰ কাম আছে কাপোৰযোৰত এখন থাকিব ইয়াৰ লগত মেখেলা এইটো চাইড পাৰি ব্লাউজ পিচ এযোৰ কাপোৰ 3400ত আপোনালোকে লব পাৰিব আৰু এযোৰ কেছবচা কটন কেঁচাপাটৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ এযোৰ কেছবচা আছে কটন কেঁচাপাটৰ গাড়ী দিয়া কাপোৰ হয় আৰু লগতে থাকিব এখন মেখেলা লগত থাকিব ব্লাউজ পিচ চাইড পাৰি সকলোখিনি থাকিব 3500ত লব পাৰিব আৰু এযোৰ ডাইট নুনি কাপোৰ দেখাই দিছোঁ ডাইট টছৰ কাপোৰ দেখাই দিছোঁ এযোৰ ডাইট টছ হয় আৰু লগতে থাকিব এইখন মেখেলা ডাইট টছৰ কাপোৰ হয় লগত থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ 6500ত লব পাৰিব
আৰু এজোৰ নুনীৰ কাপোৰ দেখাই দিছোঁ, এজোৰ নুনীৰ কাপোৰ হয়। আৰু লগতে থাকিব এখন মেখেলা, মেখেলাখন কণ্ট্ৰাষ্টত আছে। আৰু লগত থাকিব ব্লাউজ পিচ আৰু ছাইড পাৰি, এযোৰ কাপোৰ আপোনালোকে 3200ত ল'ব পাৰিব। আৰু এযোৰ কটন নুনীৰ কাপোৰ দেখাই দিছোঁ, এযোৰ কটন নুনীৰ কাপোৰ হয়। চিলভাৰ গুণা আৰু পাৰ্পল সূতা এনেধৰণে কাম কৰা আছে য়েল্ল' কালাৰৰ ওপৰত। আৰু লগতে থাকিব এখন মেখেলা, লগত থাকিব এইটো ব্লাউজৰ পিচ। এযোৰ কাপোৰ ডাইট টচ দেখাব বুলি লিখিছে, ঠিক আছে, এযোৰ কাপোৰ 2500ত ল'ব পাৰিব। আৰু এযোৰ মাছৰাজ কটনৰ কাপোৰ দেখাই দিছোঁ, এযোৰ মাছৰাজ কটনৰ কাপোৰ হয়, খুব ধুনীয়া হয় ৰংটো। আৰু লগত থাকিব এখন মেখেলা আৰু লগত ব্লাউজ পিচ ছাইড পাৰি, সকলোখিনি থাকিব 2600ত ল'ব পাৰিব। আৰু এযোৰ হোৱাইট ডাইটছৰ কাপোৰ দেখাই দিছোঁ, হোৱাইট ডাইটছৰ কাপোৰ হয়, লগত থাকিব এখন মেখেলা। একযোৰতো মাল্টি কালাৰৰ কাম কৰা আছে, এখন থাকিব ইয়াৰ লগত মেখেলা আৰু লগত ব্লাউজটো খুব ধুনীয়াকৈ বনোৱা হৈছে। এযোৰ কাপোৰ আপোনালোকে 7500 টকাত ল'ব পাৰিব আৰু লগতে পিয়'ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো পাব। আৰু এযোৰ পদ্মিনী মিচিং ডিজাইনৰ কাপোৰ দেখাই দিছোঁ, ৰেড কালাৰত আছে এযোৰ কাপোৰ। আৰু লগতে থাকিব এখন মেখেলা, এখন মেখেলা খুব হেভি হয় কাপোৰযোৰ। লগত থাকিব এইকেইটা ছাইড পাৰি, লগতে ব্লাউজ পিচ। এযোৰ কাপোৰ আপোনালোকে 3500ত আমাৰ পৰা ল'ব পাৰিব। আৰু এযোৰ কটন কেঁচা পাটৰ কাপোৰ দেখাই দিছোঁ, খুব ধুনীয়া হয়, কালাৰটো চাব পাৰে, লাইট পিংক কালাৰ হয়। আৰু লগত থাকিব এখন মেখেলা, লগত থাকিব ব্লাউজৰ পিচ ছাইড পাৰি, সকলোখিনি থাকিব 3500ত ল'ব পাৰিব। আৰু এযোৰ পিয়'ৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, কটন নুনীৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ। লগত থাকিব এখন মেখেলা আৰু লগত থাকিব এইটো ব্লাউজৰ পিচ ছাইড পাৰি আৰু ব্লাউজৰ পিচ 3500ত আপোনালোকে ল'ব পাৰিব। আৰু এযোৰ ডাইট টচৰ কাপোৰ দেখাই দিছোঁ, এযোৰ খুব ধুনীয়া হয়, ৰংটো চাব পাৰে, গুণা আৰু সূতাৰ কাম আছে, হেভি হয়, ছাইড পাৰি কৰাই আছে, তথাপিতো পাৰিও আছে, লগালে ল'ব পাৰে, লগালে লগাব পাৰে। আৰু লগতে মেখেলাখন হেভি, ৰিমা মেখেলাখন আকৌ দেখাই দিয়ে এবাৰ। এইখন থাকিব ইয়াৰ লগত মেখেলা, এক লাইন গুণা আৰু সূতাৰ কাম আছে। আৰু লগত থাকিব এইটো ব্লাউজৰ পিচ, পিয়'ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো পাব, 8500 টকাত ল'ব পাৰিব। আৰু এযোৰ খুব ধুনীয়া কটন নুনীৰ কাপোৰ দেখাই দিছোঁ, এযোৰ কটন নুনীৰ কাপোৰ হয়, ইয়াতে গুণা আৰু সূতাৰ কাম আছে কাপোৰযোৰত। আৰু লগতে থাকিব এইখন মেখেলা আৰু লগত থাকিব এইটো ব্লাউজৰ পিচ ছাইড পাৰি, এযোৰ কাপোৰ 2500ত ল'ব পাৰিব। আৰু এযোৰ ডাইটছ, হোৱাইট ডাইটছৰ কাপোৰ দেখাই দিছোঁ, মাল্টি কালাৰৰ বুটা কৰা আছে, গছমিৰ ডিজাইন আছে, বিচনী ডিজাইনো আছে। আৰু এইখন থাকিব ইয়াৰ লগত মেখেলা, লগত থাকিব এইটো ব্লাউজৰ পিচ, এযোৰ কাপোৰো আপোনালোকে 8500 টকাত ল'ব পাৰিব। আৰু এযোৰ পিয়'ৰ নুনীৰ চাদৰ দেখাই দিছোঁ, ডাইট নুনীৰ চাদৰ, খুব ধুনীয়াকৈ চিলভাৰ গুণা আৰু পাৰ্পল সূতাৰ কাম আছে, লগত থাকিব চি গ্ৰীণ হয় কালাৰটো, আৰু লগত থাকিব মেখেলা আৰু ব্লাউজটো দিগটো নুনি আৰু ডাইটচ হ'ব। আৰু এইটো ব্লাউজৰ পিচ, আৰু লগতে ব্লাউজটো টচৰ হ'ব, এযোৰ 6200 টকাত ল'ব পাৰিব। আৰু এযোৰ পিয়'ৰ গাড়ী দিয়া কেঁচা পাট কটনৰ কাপোৰ দেখাই দিছোঁ, কেছ বচা, আৰু লগতে থাকিব এইখন মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ ছাইড পাৰি, খুব ধুনীয়া হয় এযোৰ, এইটো কালাৰ আপোনালোকে 3500ত ল'ব পাৰিব। আৰু এযোৰ ডাইটছৰ কাপোৰ দেখাই দিছোঁ, এযোৰ ডাইটচ হয়,
আৰু লগতে থাকিব এখন মেখেলা আৰু ব্লাউজ পিস সাইড পৰি সকলোখিনি থাকিব লগত পিওর সিল্ক মার্কৰ কার্ডটো পাব এজু কাপোৰ 6500 টকা লব পৰিব আৰু এজু পিওর হোৱাইট ডাইটছৰ কাপোৰ দেখাই দিছো এজু খুব ধুনিয়া হয় কালার কম্বিনেশনটো খুবে ধুনিয়া হয় আৰু প্ৰত্যেকবা ফুলতে খুব ধুনিয়া কৈ মিনা গোৰা আছে আৰু লগতে থাকিব এখন মেখেলা আৰু লগত ব্লাউজটো খুব ধুনিয়া কৈ হেভি কৈ কাম কৰা আছে এজু কাপোৰ পিওর সিল্ক মার্কৰ ডাইটছ হয় 8500 টকা লব পৰিব আৰু এজু হোৱাইট ডাইটছ দেখাই দিছো এজু সেলফ পৰি হয় মেৰুন কালৰৰ খুব ধুনিয়া কৈ সেলফ পৰি কৰা আছে বগাৰ ওপৰত আৰু লগতে থাকিব এখন মেখেলা মেখেলাখনো খুব ধুনিয়া হয় আৰু লগত থাকিব ব্লাউজ পিস এইটো থাকিব ইয়াৰ লগত ব্লাউজৰ পিস 8200 টকাত লব পৰিব আৰু এযোৰ টছৰ কাপোৰ দেখাই দিছো অৰেঞ্জ কালৰৰ গোটেই টছযোৰত ফুল কৰা আছে খুব ধুনীয়াকৈ লগতে ছাইড পাৰিকেইটাও পাব আৰু লগতে থাকিব এখন মেখেলা মেখেলাখনো দেখাই দিছো বিৰাট ধুনীয়া হয় আৰু লগত থাকিব এইটো ব্লাউজৰ পিস খুব ধুনীয়াকৈ ব্লাউজৰ পিছৰ হাতত কাম কৰা আছে এযোৰ আপোনালোকে 7500 টকাত ল'ব পাৰিব আৰু এযোৰ বগা টচ কাপোৰ দেখাই দিছো আমাৰ লাইভটো সামৰণি মাৰোঁ এযোৰ হোৱাইট ডাইটচ দেখাই দিছো খুব ধুনীয়াকৈ ব্লুতে ব্লু কাম কৰা আছে লাইট ব্লু ডিপ ব্লু আৰু প্ৰত্যেকবাৰ ফুলতে খুব ধুনীয়াকৈ মিনা কৰা আছে এইখন থাকিব এইটো থাকিব ইয়াৰ লগত ব্লাউজ পিচ ছাইড পাৰি সকলোখিনি থাকিব এযোৰ কাপোৰ আপোনালোকে 7500 টকাত ল'ব পাৰিব আজিলৈ আমাৰ সন্ধিয়াৰ লাইভটো সামৰণি মাৰোঁ সামৰণি মৰাৰ আগত আমাৰ ঠিকনাটো এবাৰ কৈ দিছোঁ আমাৰ বুটিকৰ এড্ৰেছটো হ'ল গুৱাহাটী শিলপুখুৰী টানিক জুৱেলাৰীৰ ওচৰত